ৰাস্তাটো কি হৈছে যিজন ঠিকাদাৰে বনালে আজিলৈকে বোলে ঠিকাদাৰজন ইয়ালৈ আহি পোৱা নাই আৰু বিশেষকৈ ৰাইজৰ অভিযোগ যিহেতু মই নিজৰ প্ৰত্যক্ষ ৰখি মই নিজেতো দেখি পাইছো এই ৰাস্তাটো মানে ইমানেই নিম্নমানৰ কাম হৈছে যিটো বখৰা বখৰাকে কাৰ্পেটিং এৰি গৈছে সেইটো কাৰণে আমি বিভাগীয় কৰ্তৃপক্ষ যিহেতু আমি এই সন্দৰ্ভত আপোনাৰ মাধ্যমৰ যোগেদি আমি অৱগত কৰিছো অতি সোনকালে যে আপোনালোকে আহি ইয়াত দৃষ্টিগোচৰ কৰে অন্যথা আমি এই ৰাস্তাটো কোনো পধ্যে আমি ইয়াত মানে আমি হবলৈ নিদিওঁ যিহেতু আমি ৰাইজে আজি একবদ্ধভাৱে আমি আগবাঢ়ি আহিছোঁ যাতে আমাৰ ৰাস্তাটো যিটো ঐতিহাসিক যিটো আমাৰ চেঙেলিবাৰী যিটো আমাৰ হাইপলৈ যিটো সংযোগী পথ এই ৰাস্তাটো যদি অতি সোনকালে যে তীব্ৰমানৰ নিৰ্মাণ হয় আৰু খুব সুন্দৰভাৱে ৰাস্তাটো যে বনি উঠে তাৰ বাবে আমি সকলোৱে এক হৈ আজি এই মাধ্যমৰ যোগেদি আপোনাক অৱগত কৰিলোঁ কিমান টকা জানিব পৰা মতে এইটো 10 কোটিমান হ'ব বুলি শুনিছোঁ ঠিকাদাৰজন কোন কিবা কোম্পানী ঠিকাদাৰজন শিৱসাগৰ পুলিন গান বুলি জানিব পৰা গৈছে কিমান দিন হ'ল এই ৰাস্তাটো এনেধৰণে নিৰ্মাণ কৰি থকা তেখেতে প্ৰায় 2 মাহৰ অধিক হ'ল এই ৰাস্তাটো ভালকৈ নিৰ্মাণ নাই কৰা ভালকৈ নিৰ্মাণ নাই কৰা আগতে এইটো কৰিছিলে মাজতে বন্ধ হৈ গ'ল এতিয়া আকৌ কৰিছে এতিয়া কৈছেতো দেখিছে ৰাইজে এতিয়া কেনেকৈ চুলেই আপোনাৰ এৰ খাই যায় এনেকুৱা ধৰণৰ হৈ পৰিছে ৰাস্তাটো মানে যথেষ্টখিনি মানে মানে অৰাজকতাৰ এটা পৰিৱেশ সৃষ্টি হৈ ৰাস্তাটো বনাইছে কোনো মানে সুবিধাজনক হোৱা নাই যিহেতু ইমান এটা যেতিয়া আহিছে যেতিয়া 10 কোটিকৈ পৰিমাণে ৰাস্তাটোৰ নামত যিটো বিভাগীয় কৰ্তৃপক্ষই দিছে তাতে মানে অতিকৈ দুৰ্ভাগ্যজনক যিহেতু মানে ইমান পইচাখিনি মানে তেওঁ এটা মানে মোটা অংক ধনৰ যিটো আত্মসাত কৰাৰ সিদ্ধান্তৰ মৰ্মে এই ৰাস্তাটো এটা নিম্নমানটো মানে একেবাৰে নিম্ন হৈছে হয় যিহেতু এটা বিভাগ আছে গড়কাপনি বিভাগ আছে গড়কাপনি বিভাগৰ ফালৰ পৰাতো কোনোবা আহিব লাগিছিলে চাবলৈ তেওঁলোকক এই সন্দৰ্ভত অৱগত হৈছিলে যিহেতু তেওঁলোকে আজিলৈকে কোনো ৰাইজে কোৱা মতে আজিলৈকে তেওঁলোকৰ বিভাগীয় কৰ্তৃপক্ষৰ অভিযন্তাসকল আজিলৈকে ইয়াত উপস্থিত হোৱা নাই আগন্তুক সময়ত আমি এই সন্দৰ্ভত আমি জিলা উপায়ুক্ত আমি এখন দৰখাস্ত দিম যাতে এই ৰাস্তাটো যাতে তেখেতে দৃষ্টিগোচৰ হয় আৰু এই সম্পৰ্কতে মাননীয় অসম চৰকাৰৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক যাতে এই যিটো আমাৰ ৰাইজৰ যিটো অনুষ্ঠান এই অনুষ্ঠানবিলাক যাতে ঠিকাদাৰসকলে খুব নিয়াৰিকৈ যে সুন্দৰভাৱে কৰি যায় তাৰ বাবে আপোনাৰ মাধ্যমৰ যোগেদি মাননীয় মুখ্যমন্ত্ৰীৰ এই সন্দৰ্ভত আমি অৱগত কৰিলোঁ। আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।